আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো অৰুণিতা দেৱীয়ে। ৰাষ্ট্ৰজোৰা কোভিড 19ৰ প্ৰতিষেধক প্ৰদান অভিযানৰ অন্তৰ্গত 18 বছৰৰ ঊৰ্ধৰ সকলোৰে বাবে এই প্ৰতিষেধক কেন্দ্ৰীয় চৰকাৰে বিনামূলীয়াকৈ যোগান ধৰিছে। আকাশবাণীৰ সকলো যুৱ শ্ৰোতাকে কোভিড প্ৰতিষেধক গ্ৰহণ কৰি এই প্ৰতিষেধক গ্ৰহণৰ বাবে সকলোকে সহায় কৰিবলৈ আহ্বান জনোৱা হৈছে। কোভিড 19 মহামাৰী বৰ্তমানেও স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰত্যাহ্বান হৈ থকাৰ পৰিপ্ৰেক্ষিতত শ্ৰোতাসকলক সাৱধানতামূলক ব্যৱস্থাসমূহ অব্যাহত ৰাখিবৰ বাবে অনুৰোধ জনোৱা হৈছে। অতি জৰুৰী নহলে ঘৰৰ বাহিৰলৈ নোলাব, ঘৰতে থাকক, মাস্ক পৰিধান কৰক, দুগজ দূৰত্বৰ সামাজিক ব্যৱধান মানি চলক আৰু হাতমুখ পৰিষ্কাৰ কৰি ৰাখক। কোভিড সম্পৰ্কীয় তথ্য আৰু পৰামৰ্শৰ বাবে কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ হেল্পলাইন নম্বৰ 1075ৰ সুবিধা গ্ৰহণ কৰক। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে টেলিফোনযোগে বাৰ্তালাপ কৰি ৰাজ্যখনৰ বান পৰিস্থিতিৰ বুজ লয়। প্ৰধানমন্ত্ৰীগৰাকীয়ে ৰাজ্যৰ বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবৰ বাবে কেন্দ্ৰীয় চৰকাৰে অসম চৰকাৰলৈ সকলো ধৰণৰ সাহায্য আগবঢ়োৱাৰ আশ্বাস দিয়ে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বান পৰিস্থিতি উন্নত নোহোৱালৈকে ৰাষ্ট্ৰীয় উদ্যানৰ মাজৰ ৰাষ্ট্ৰীয় ঘাইপথেদি সকলো ধৰণৰ গধুৰ যান বাহনৰ চলাচল বন্ধ ৰখাৰ নিৰ্দেশ দিছে। সেই অনুসৰি মাল কঢ়িওৱা বাহনৰ লগতে অন্যান্য গধুৰ যান বাহনসমূহ উজনি অসমৰ ডিব্ৰুগড়ৰ পৰা যোৱা বাহনসমূহ বগীবিল দলং হৈ উত্তৰ পাৰেদি নামনি অসমলৈ, নামনি অসমৰ শৰাইঘাট দলং হৈ বাইহাটা উত্তৰ পাৰ হৈ বগীবিল দলঙৰে ডিব্ৰুগড়লৈ আহিব লাগিব। গুৱাহাটীৰ পৰা উজনি অসমলৈ অহা গাড়ীসমূহ কলিয়াভোমোৰা দলঙৰ উত্তৰ পাৰ হৈ বগীবিল দলঙৰে আহিব লাগিব। ৰঙিয়াৰ পৰা আহিবলগীয়া গাড়ীসমূহ বাইহাটা উত্তৰ পাৰ হৈ বগীবিল দলঙৰে উজনি অসমলৈ আহিব লাগিব। অসম চৰকাৰে চাহ জনগোষ্ঠীৰ সৰ্বাংগীন উন্নয়নৰ বাবে কৰ্মসূচী প্ৰস্তুত কৰিবলৈ 7খন উপসমিতি গঠনৰ সিদ্ধান্ত লৈছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি গুৱাহাটীত চাহ জনগোষ্ঠীৰ বিশিষ্ট ব্যক্তিসকলৰ সৈতে আয়োজিত হামদেৰ মনৰ কথা শীৰ্ষক মত বিনিময় অনুষ্ঠানত অংশ লৈ এই বিষয়ে প্ৰকাশ কৰে। চাহ জনজাতি বসতিপ্ৰধান এলেকাৰ আন্তঃগাঁথনি উন্নয়ন, এই জনগোষ্ঠীৰ লোকসকলৰ বংশানুক্ৰমিক বৃত্তিৰ বিকল্প আৰু অতিৰিক্ত জীৱিকাৰ পথন্বেষণ, উপযুক্ত শিক্ষা ব্যৱস্থা, ভাষা সংস্কৃতি আৰু ঐতিহ্য সংৰক্ষণৰ বাবে যাৱতীয় পৰামৰ্শ প্ৰদান কৰিবলৈ জনগোষ্ঠীটোৰ বিশিষ্ট নাগৰিকক লৈ উপসমিতিকেইখন গঠন কৰা হ'ব। জল জীৱন মিছনৰ অধীনত আজি ৰাজ্যখনৰ 2 লাখ পৰিয়াললৈ আনুষ্ঠানিকভাৱে পুনৰ খোৱাপানীৰ সংযোগ প্ৰদান কৰা হয়। অসমৰ সকলো বিধানসভা সমষ্টিৰ বিধায়কসকলৰ লগতে সাংসদ, মন্ত্ৰী, মুখ্য কাৰ্যবাহী সদস্য তথা কাৰ্যবাহী সদস্যই এই কাৰ্যসূচী উদ্বোধন কৰে। এই অভিযানৰ অধীনত ৰাজ্যৰ গ্ৰাম্যাঞ্চলৰ প্ৰতিটো পৰিয়াললৈ খোৱাপানীৰ সংযোগ প্ৰদানৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে। ৰাজ্যৰ জলসম্পদ, তথ্য আৰু জনসংযোগ তথা সংসদীয় পৰিক্ৰমা মন্ত্ৰী পীয়ুষ হাজৰিকাই কালি শিৱসাগৰ জিলা ভ্ৰমণ কৰি জিলাখনৰ বিভিন্ন স্থানৰ মথাউৰি আৰু গৰাখহনীয়াৰ কবলত পৰা স্থানসমূহ পৰিদৰ্শন কৰাৰ লগতে জিলাখনৰ বান পৰিস্থিতিৰ বুজ লয়। পৰিদৰ্শন কালত মন্ত্ৰীগৰাকীয়ে বানত ক্ষতিগ্ৰস্ত অঞ্চলৰ ৰাইজৰ সৈতে মত বিনিময় কৰি তেওঁলোকৰ সমস্যাৰ বুজ লোৱাৰ লগতে বিভাগীয় কৰ্তৃপক্ষক গৰাখহনীয়াত ক্ষতিগ্ৰস্ত অঞ্চলসমূহত খহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আৰু বানৰ কবলত পৰা লোকসকলৰ বাবে ক্ষিপ্ৰতাৰে প্ৰয়োজনীয় বান সাহায্য প্ৰদান কৰিবলৈ নিৰ্দেশ দিয়ে। ৰাজ্য চৰকাৰৰ ৰাজহ মন্ত্ৰী যোগেন মোহনে কালি ধেমাজি জিলাৰ ধেমাজি ৰাজহ চক্ৰৰ অধীনৰ ভজু গাঁও আৰু নলামুখ অঞ্চল ভ্ৰমণ কৰি অঞ্চলটোৰ বান পৰিস্থিতিৰ বুজ লয়। মন্ত্ৰীগৰাকীয়ে তেওঁৰ ভ্ৰমণকালত অঞ্চলটোৰ বান ক্ষতিগ্ৰস্ত লোকসকলৰ সৈতে কথা পাতি তেওঁলোকৰ সমস্যাৰ বুজ লোৱাৰ লগতে বানৰ সৈতে মোকাবিলা কৰাৰ বাবে জিলা প্ৰশাসনে গ্ৰহণ কৰা পদক্ষেপসমূহৰ পৰ্যালোচনা কৰে। ধেমাজি জিলা প্ৰশাসনে লক্ষীপথাৰ পঞ্চায়তৰ অন্তৰ্গত 2 নম্বৰ বৰুৱা লালুং গাঁৱৰ বান সাহায্য শিবিৰত থকা 106টা পৰিয়াললৈ তাৎক্ষণিকভাৱে 3,800 টকাকৈ আগবঢ়োৱা সাহায্য ধনৰ বাবে মন্ত্ৰীগৰাকীয়ে সন্তোষ প্ৰকাশ কৰে। ৰাষ্ট্ৰজোৰা কোভিড 19ৰ প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ অন্তৰ্গত দেশত এতিয়ালৈকে 64.5 কোটি লোকক প্ৰতিষেধক টীকা প্ৰদান কৰা হয়। বৰ্তমান আৰোগ্যৰ হাৰ 97.53%। অসমত কোভিডৰ দৈনিক সংক্ৰমণৰ হাৰ 0.68% হ্ৰাস পাইছে। ৰাজ্যখনত কালিৰ দিনটোত পৰীক্ষা কৰা 79,140 নমুনাৰ ভিতৰত 538 জনৰ দেহত এই ভাইৰাছবিধৰ সংক্ৰমণ ধৰা পৰিছে। ৰাজ্যখনত কালি নিশালৈকে কোভিড 19ত আক্ৰান্ত হৈ আৰোগ্য হোৱা লোকৰ হাৰ 97.86% বৃদ্ধি পাইছে।
গ্রীনটেক ফাউণ্ডেশ্যনে শক্তি সংরক্ষণৰ বাবে আগবঢ়োৱা গ্রীনটেক এনাৰ্জি কনজাৰ্ভেশ্যন পুৰস্কাৰ 2021 এইবাৰ ব্ৰহ্মপুত্ৰ ক্ৰেকাৰ এণ্ড পলিমাৰ লিমিটেড BCPL-এ লাভ কৰিছে। যোৱা 26 আগষ্টত জম্মু কাশ্মীৰত আয়োজিত গ্রীনটেক ছেফটি কালচাৰ এণ্ড এনাৰ্জি কনজাৰ্ভেশ্যন সামিট 2021-ত BPL-ৰ সঞ্চালক প্ৰধানৰ নেতৃত্বত যোৱা এটা দলে এই পুৰস্কাৰ গ্ৰহণ কৰে। অসম চিকিৎসা মহাবিদ্যালয়ৰ ENT বিভাগৰ জ্যেষ্ঠ চিকিৎসক তথা বিভাগটোৰ অৱসৰপ্ৰাপ্ত মুৰব্বী অধ্যাপক ডাঃ সত্যজ্যোতি দত্তৰ যোৱা নিশা হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হৈ আকস্মিকভাৱে মৃত্যু হয়। ডিব্ৰুগড়ৰ জ্যোতিনগৰ নিবাসী ডাঃ দত্তৰ মৃত্যুৰ সময়ত বয়স হৈছিল 75 বছৰ। আজিৰ আঞ্চলিক বাতৰি ইমানেই।